আফগানিস্তানতেই নহয় অসমতো আছে তালিবান পন্থী পরস্পরে পরস্পরক তালিবানী আখ্যা বিজেপি এআইডিএফৰ এইবাৰ তালিবানক লৈ গৰম হৈছে ৰাজ্যৰ ৰাজনীতি দুটা দলে অসমত থাকিব এটা হল হিন্দুস্তান পন্থীবিলাক এফালে পাকিস্তান পন্থীবিলাক এতিয়াতো তালিবান পন্থী ওলাইছে এআইডিএফত দেখিছে যে এই তালিবান পন্থী ওলাইছে তেনেহ'লে মৃণাল শইকীয়াৰ এই বিজেপি তেওঁলোকৰ কৰ্মকাণ্ড তালিবানতকৈ কোনো গুণে কম নহয় গতিকে আমি তালিবানক যেনেকৈ ঘৃণা কৰোঁ বেয়া পাওঁ পৃথিৱীৰ মানুহে ঠিক সেইদৰে তেওঁলোককো বেয়া পায় আফগানিস্তানৰ দখলদাৰী বাহিনী কুখ্যাত তালিবানীৰ প্ৰসংগ সম্প্ৰতি সৰ্বত্ৰ চৰ্চিত বিষয় সেই তালিবানৰ প্ৰসংগকে টানি আনি পৰস্পৰে পৰস্পৰক আক্ৰমণ প্ৰত্যাক্ৰমণ বিজেপি আৰু এআইডিএফৰ এআইডিএফক তালিবান পন্থী আখ্যা বিজেপি বিধায়ক মৃণাল শইকীয়াৰ হিন্দুস্তান পন্থী আৰু পাকিস্তান পন্থী এই দুটা দলহে থাকিব অসমত দুটা দলে অসমত থাকিব এটা হল হিন্দুস্তান পন্থীবিলাক এফালে পাকিস্তান পন্থীবিলাক এতিয়াতো তালিবান পন্থী ওলাইছে এআইডিএফত দেখিছে যে এই তালিবান পন্থী ওলাইছে তেনেহ'লে এতিয়া ছবিবিলাক দেখিলে গম পাব ন কোন বিজেপিৰ ফালে কোনবিলাক এমএলএ কংগ্ৰেছৰ ফালে কোনবিলাক এমএলএ এআইডিএফৰ ফালে কোনবিলাক এমএলএ কেনেকুৱা বস্তু তেওঁলোকে সমৰ্থন কৰে কেনেকুৱা বস্তু আমি সমৰ্থন কৰোঁ এআইডিএফক কৰা এনে কটু সমালোচনাৰ পাছতে বিধায়ক মৃণাল শইকীয়াক উভতি ধৰিছে বামটোৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইছলামে মৃণাল শইকীয়া আৰু বিজেপি তালিবানতকৈ কম নহয় তালিবানক পৃথিৱীয়ে ঘীণ কৰাৰ দৰে বিজেপিকো মানুহে ঘীণ কৰে তালিবানক আমি সকলোৱে বেয়া পাওঁ ঘৃণা কৰোঁ ঠিক সেইদৰে মৃণাল শইকীয়াহঁতকো পৃথিৱীৰ অন্য মানুহে বেয়া পায় বেয়া কাম বা অপৰাধ কোনোবাই কৰিব পাৰে কিন্তু দুৰ্ভাগ্যজনক কথাটো হ'ল যেতিয়া চৰকাৰে তেওঁলোকক ৰক্ষণাবেক্ষণ দিয়ে তেতিয়া পৃথিৱীৰ মানুহে এই চৰকাৰখনক এটা সন্ত্ৰাসবাদীৰ চৰকাৰ বুলি ভাবিবলৈ বাধ্য হয় ইপিনে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰে হোৱা ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ বৈঠক সন্দৰ্ভতো প্ৰতিক্ৰিয়া বিজেপি এআইডিএফৰ বিজেপি বিধায়ক মৃণাল শইকীয়াৰ অখিল গগৈক কটাক্ষ কংগ্ৰেছ বিজেপি সকলোৰে সৈতে বহে অখিল গগৈ এই ৰাইজৰ দল কি ৰাইজৰ দলহে দল হ'ল নি এজন মানুহে এম এল এ হৈ আছে মইও কাইলৈ দল এটা খুলি পেলাই সেই দলৰ পৰা হেৰি কৰিব পাৰোঁ সেইবুলি দল হৈ নাযায় নহয় এজন মানুহ ব্যক্তি হিচাপে নিৰ্বাচিত হৈ আছে ভাল কথা যাৰ তালত বহিব পাৰে আমাৰ লগতো ধন বহি থাকে বহিছে কালিলৈ সাপ নেউলৰ দৰে সংঘাতত লিপ্ত থাকিলেও এইবাৰ অখিল গগৈৰ ক্ষেত্ৰত সুৰ নৰম হৈছে এআইডিএফৰ বিধায়ক আমিনুল ইছলামৰ আমিনুলৰ মন্তব্য আমাৰ সৈতে মিল আছে অখিল গগৈৰ বিজেপি বিৰোধী স্থিতিৰ কিছুমান কথাত আমাৰো মিল আছে যেনেকৈ বিজেপিৰ যিটো উগ্ৰ সাম্প্ৰদায়িক যিটো চৰিত্ৰ বা যিবিলাক আগ্ৰাসী কাৰ্যকলাপ তাৰ বিৰুদ্ধে অখিল গগৈয়েও কিছুমান কথা কয় যিবিলাক আমি কওঁ তেওঁও কয় কিছুমান আমি দেখিছোঁ কিছুমান কথাত মিল থাকেই ভিডিঅ' জাৰ্ণেলিষ্ট হিতেশ ডেকাৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।